ইনষ্টাগ্ৰামৰ পোষ্ট বনাবৰ কাৰণে প্ৰথমতে আমি ফেচবুকটো খুলি ল'ব লাগিব ফেচবুকটো ওপেন কৰাৰ পিছত তাত আমি যেটো ইনষ্টাগ্ৰামৰ মেইন সাইজ পোষ্টবিলাকৰ সাইজ আৰু সেই সাইজটো আমি তাত লগাই ল'ব লাগিব প্ৰথমতে ফাইলত যাম ফাইলত যোৱাৰ পিছত যেহেতু ইয়াতে হাইট আৰু ওয়েটটো দিব লাগিব এটা হৈছে 1080 আৰু 1080 যদি আমি ৰিজলিউশন 300 ৰাখো তেতিয়ালে কোনো প্ৰবলেম নাই ৰিজলিউশন 300 আমি ৰাখিব পাৰো আৰু ওকে দিব পাৰো আৰু মেইনলি এটা বস্তু লক্ষ্য ৰাখিবা এইটো হৈছে কালাৰ মুডটো তোমালোকে আৰজিবি কৰি ৰাখিলে বেছি ভাল হ'ব তাত আৰজিবি বেষ্ট হ'ব যদি কালাৰ মুডৰ কথা কোৱা CMY সাধাৰণতে আমি প্ৰিন্টিংৰ কাৰণে ব্যৱহাৰ কৰো আগৰ ভিডিওত আমি কথাটো কৈছিলে সো এটো হৈ গল ইনষ্টাগ্ৰামৰ পোষ্টৰ মেইনলি পেজৰ সাইজ ডকুমেন্টছৰ সাইজ আৰু লেয়াৰটা লৈছো লেয়াৰটো লোৱাৰ পিছত আমি গ্ৰেডিয়েন্ট বেছিকৈ ইউজ কৰিম এটা গ্ৰেডিয়েন্টৰ কাৰণে আমি ৰেড আৰু ব্লু এটো কম্বিনেশন কৰিম ঠিক আছে অকমান ডাৰ্ক অকমান ডিপ যদি হয় তেতিয়ালে দুটা বস্তু ভাল হ'ব ডিপ ব্লু আৰু ডিপ ৰেড এটো হৈছে তোমালোকৰ ব্লু ৰেড প্ৰথমে সিলেক্ট কৰিলো ব্যাকগ্ৰাউন্ড আৰু ফৰগ্ৰাউন্ড দুটাতে কালাৰটো আসলে কম্বিনেশন হ'ব লাগিব জি হৈছে ইয়াৰ শৰ্টকাট গ্ৰেডিয়েন্টৰ কাৰণে এটা তোমালোকে জাস্ট জি প্ৰেছ কৰিলে হল ড্ৰেগ কৰিলে হল একদম ষ্টাৰ্টিং পইণ্টৰ পৰা নেক্সটৰ তলত মই একদম লাষ্ট পইণ্টৰ হেখলৈকে একেলগে দিছো যাতে কালাৰটো কম্বিনেশনটো একদম ভাল হয় পাৰফেক্ট হয় ইয়াতে চাও পাৰা এবাৰ ইয়াতে আধাৰলৈকে দিছো যাৰ কাৰণে এনেকা হৈছে সো আমি দিব নালাগে সো একদম ফুল থাকিব লাগিব সম্পূৰ্ণ যাতে একদম এটা পইণ্টৰ পৰা আন এটা পইণ্ট পায় তেতিয়াহলে কালাৰটো মিক্সটো সমান হ'ব ঠিক আছে সো গ্ৰেডিয়েন্টৰ কালাৰটো একদম সমান হৈ গল দুটাতে মিক্স হৈ গৈছে সমানভাৱে ব্লু হৈছে আৰু ৰেড হৈছে যেটো এটা সিম্পল এটা ডিজাইন এটা হ'ব যত আমি স্পেস বেছি ব্যৱহাৰ কৰিম তোমালোকে যদি নাজানা যে ডিজাইন এটা মেইনলি বস্তু হৈছে স্পেস ডিজাইন এটাৰ কাৰণে সো আমি স্পেসটো ম্যাক্সিমাম ব্যৱহাৰ কৰিম আৰু এটা বস্তু লক্ষ্য ৰাখিবা যেতে মেটাৰবিলাক সদায় নোটপ্যাডত লিখিবলৈ যত্ন কৰিবা নাইবা ওয়াৰ্ডত হক এনেকুৱা ধৰণৰ অৰ্ডাৰ লিখি থৈ দিবা কেতিয়াবা কি হয় ডিজাইনৰ কাৰণে কেতিয়াবা মুছি দিবলগীয়া হয় নহলে বাৰে বাৰে একেটা বস্তুকে লিখি থাকিবলগীয়া হ'ব একাৰ তোমালোকে নোটপ্যাডত ম্যাক্সিমাম ব্যৱহাৰ কৰিবা সো ইয়াতে মই নোটপ্যাডত লিখি লৈছো নোটপ্যাডত লিখি ললে সুবিধা হ'ব যদি আমি কিবা এক্সপেৰিমেন্ট কৰিব খোজো লেয়াৰ এটা বেলেগকে বনাব বিচাৰো তেতিয়াহলে জাস্ট কপি পেস্ট মাৰিলে হ'ল ঠিক আছে এটা ট্ৰিক্স হয় সো এই টিপসটোৰ কাৰণে তোমালোকে প্ৰথমতে চেনেলটো আমাৰ লাইক আৰু সাবস্ক্ৰাইব কৰাটো উচিত বুলি মই ভাবো কাৰণ তেতিয়া যেতিয়া লাইক বেছি পাম তেতিয়া নিশ্চয় চেনেলটো অকমান আমাৰ আগবাঢ়িব সো ঠিক আছে ইয়াতে আমি দি দিছো প্ৰথমে মেটাৰখিনি গোটেইখিনি মই লিখি লৈছো এতিয়া ইয়াৰ পৰা জাস্ট মই কপি কৰিলে হ'ল একদম সিম্পল তিনিটা লাইনৰ ডিজাইন হ'ব ইয়াকে আমি কিছু ব্ৰেক কৰিম আৰু ব্ৰেক কৰি ডিজাইনটো দি দিম ইয়াতে পেস্ট কৰিলো তে কালাৰটো চেঞ্জ কৰিম কালাৰটো আমি ইয়াতে হোৱাইট দিম বিশেষকে ডিজাইনৰ হোৱাইট থাকিব লগতে ফন্ট বিলাক সিলেকশন কৰোতে অকমান তোমালোকে লক্ষ্য ৰাখিবা ফন্টৰ কাৰণ বেলেগ এটা কোৰ্স বা ক্লাস এটা বনাম যত আমি আলোচনা কৰিম খালি ফন্টৰ বিষয়ে ঠিক আছে ইয়াতে ফন্টৰ বিষয়ে বৰ বিষয়ে আমি আলোচনা কৰা নাই ইয়াতে জাস্ট আমি স্পেস কেনেকৈ ব্যৱহাৰ কৰো ডিজাইন এটা যে খালি এটা ডিজাইন এটা কেনেকৈ আমি তাক ধুনিয়াকৈ ৰিপ্ৰেজেন্ট কৰো তিনিটা লাইনক সেই বস্তুটোহে মই আসলতে এই ডিজাইনটো দেখাম এটা চোৱা তোমালোকে চাই যোৱা ইয়াতে মই আৰু এটা ব্ৰেক কৰি দিম ডিজিটাল আৰু মাৰ্কেটিংটো বেলেগ শব্দ হৈ গৈছে এটা আসলতে হ'ব না লাগে ডিজিটালটো আৰু মাৰ্কেটিংটো একেটাই থাকিব সো ডিজিটাল আৰু মাৰ্কেটিংক মই একেটা বস্তুকে কৈ দিছো ঠিক আছে টাইপোগ্ৰাফিত যাবা টাইপোগ্ৰাফিৰ পৰা তোমালোকে আপলোড যদি ওয়াৰ্কস্পেসত যায় এটো ৰিসেট কৰি লবা সিবিলাকৰ এই অপচনটো হানাই যে কেনেকৈ আমি যিবিলাক আমাৰ টেক্সচাৰ চেঞ্জ কৰিম কেনেকৈ আমি ডাঙৰ সৰু কৰিম এই গোটেইখিনি যে তোমালোকৰ অহা নাই যেতিয়া ওয়াৰ্কস্পেসত যায় তোমালোকে জাস্ট টাইপোগ্ৰাফিটো ৰিসেট কৰি ললে হ'ল তাত গোটেইখিনি অপচন আহি যাব ঠিক আছে সো ডিজিটাল আৰু মাৰ্কেটিংটো বেলেগ হৈ আছে সেইটো আমি এটা কৰিব লাগে প্ৰথম কথা আৰু তাৰ পিছত ডিজিটালত আমি অকমান ফোকাস কৰিব লাগিব সো আমি এটা কেটা কৰি লম এটো একেটা কৰি লোৱাৰ পিছত কোৰ্সটো বেলেগ এটা হ'ব সো এইখিনি আমি লাইন লিখিম আৰু তলত লিখিম দুটা লাইন যত এটা লিখিম আমি কি কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব আৰু আমাৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা এইখিনি ইনষ্টাগ্ৰামত সাধাৰণতে পোষ্ট বিলাক এনেকুৱা ধৰণৰ সিম্পল হলে অকমান বেছি বেটাৰ লাগে সো সেই কাৰণে আমি জাস্ট সিম্পলি বনাম আৰু এটা হাইলাইট কৰিম ডিজিটালটো আমি ৰেডেৰে যদি আমি হাইলাইট কৰিব পাৰো তেতিয়া বেছি ভাল লাগিব হেটো চাবা কোৰ্সটো অকমান সাইজটো ডাঙৰ কৰি দিছো ওকে কোৰ্সটো সিলেক্ট কৰি অকমান ডাঙৰ কৰিব পৰা যাব
গোটেইখিনিকে অকণমান লাইন কেইটা যদি আমি তলৰ পিনে লমাই দিওঁ তেতিয়াহ'লে বেছি ভাল লাগিব আৰু হৈ গ'ল এটা বেলেগ এটা লেয়াৰ ল'ব লাগিব দেই তোমালোকে মনত ৰাখিবা যে বেকগ্ৰাউণ্ডত যেতিয়া হাইলাইট আমি দিওঁ তেতিয়ালৈকে তোমালোকে এটা বস্তু সদায় লক্ষ্য ৰাখিবা বেকগ্ৰাউণ্ডত নতুন এটা লেয়াৰ ল'বা যিমান পাৰা তোমালোকে লেয়াৰবিলাক লৈ কাম কৰিবা লেয়াৰবিলাক ল'লে কি হ'ব আমি যদি কিবা সৰু সৰু ভুল কৰোঁ তেতিয়াহ'লে সেইবিলাক আমি জাষ্ট লেয়াৰটো ডিলিট কৰি দিলে হ'ল গোটেই ডিজাইনটোত কোনো এফেক্ট নপৰে এতিয়া যদি মই ডিজিটেলৰ তলত যিটো হাইলাইট দিছোঁ সেই ডিজিটেলৰ হাইলাইটটো আমি ৰেডত এটা বেলেগ এটা লেয়াৰ দিছোঁ ঠিক আছে এইটো হৈ গ'ল চ' এতিয়া আমি নতুন এটা লাইন ল'ম যেনেকৈ ষ্টাৰ্ট ফ্ৰম মানডেৰ পৰা আমি ষ্টাৰ্ট কৰিম ডিজিটেল মাৰ্কেটিঙৰ অনলাইন কোৰ্চ চ' সেইকাৰণে কি কৰিম ইয়াতে জাষ্ট আমি ইয়াতে দি দিছোঁ হৈ গ'ল আৰু এটা বস্তু লক্ষ্য ৰাখিবা এলাইনমেণ্টটো ক্লিয়াৰ কৰিবলৈ যত্ন কৰিবা কণ্ট্ৰল R হৈছে ইয়াৰ স্কেল এইটো তোমালোকে চোৱা এইটো সমানভাৱে যাতে ষ্টাৰ্টিঙৰ পৰা আহে অনলাইন কোৰ্চ গোটেইখিনি যাতে সমানভাৱে ষ্টাৰ্ট হয় এলাইনমেণ্টটো তো এই বস্তুটো অকণমান লক্ষ্য ৰাখিবা যাতে ডিজাইনবিলাক অকণমান স্মুথলি হয় এলাইনমেণ্টটো যিহেতু ইয়াতৰ ডিজাইনিঙৰ এটা প্ৰিন্সিপাল হয় চ' প্ৰিন্সিপাল তোমালোকে যদি নাজানা নেক্সট এটা ক্লাছত বনাম য'ত আমি প্ৰিন্সিপালৰ কথা আলোচনা কৰিম তাত খালি প্ৰিন্সিপালখিনি কথাই ডিছকাছ কৰিম য'ত কেনেকৈ কি প্ৰিন্সিপাল সাধাৰণতে ডিজাইন এটা হয় যেনেকৈ ইয়াতে স্পেচ আৰু এলাইনমেণ্ট বহুতেই ইম্পৰ্টেণ্ট চ' আমি এইটো পিছৰ পৰা ষ্টাৰ্ট কৰিছোঁ ডিজিটেলটো ইয়াৰ যিটো হাইলাইট এইটো অকণমান পিছলৈকে আৰু আমি ঠেলি দিব পাৰোঁ অ'কে এইটো হৈ গ'ল এতিয়া ষ্টাৰ্ট ফ্ৰম মানডে এইটো আমি ষ্টাৰ্ট কৰিম একদম ষ্টাৰ্টিঙৰ পৰা যাতে অনলাইন আৰু কোৰ্চ এই দুটা বস্তু একেটা পজিশ্যনৰ পৰা যাতে ষ্টাৰ্ট হয় এই বস্তুটো আমি লক্ষ্য ৰাখিছোঁ ইয়াতে তাৰপিছত ছাবস্ক্ৰাইব আৱাৰ ইউটিউব চেনেল এই বস্তুটোৰ আমি একেটা এলাইনমেণ্টৰ পৰাই অৰ্থাৎ য'ৰ পৰা আমি ষ্টাৰ্ট কৰিছোঁ ষ্টাৰ্ট ফ্ৰম মানডে একেটা পজিশ্যনৰ পৰা আমি ষ্টাৰ্ট কৰিম নেক্সট লাইনটো চ' আমি ডুপ্লিকেট কৰি লৈছিলোঁ এইটো তোমালোকে যদি নাজানা কণ্ট্ৰল অল্ট আৰু যদি আমি ড্ৰেগ কৰি দিওঁ তেতিয়াহ'লে এইটো মানে তাৰ পৰা ডুপ্লিকেট কৰিব পৰা যায় নাইবা লেয়াৰটোক যদি তোমালোকে কণ্ট্ৰল J প্ৰেছ কৰা তথাপি তাৰ পৰা এটা নতুন এটা লেয়াৰ আমি বনাব পাৰোঁ ঠিক আছে এই ফণ্টটোৰ চাইজ অকণমান সৰু হ'ব ওপৰটোতকৈ ক'ত কেতিয়া সৰু হয় ডাঙৰ হয় সেইটো আচলতে ডিজাইনৰ ওপৰত নিৰ্ভৰ কৰে এনেকুৱা কোনো স্পেচিফিক কথা নাই যে এইটো ডিজাইন ইমান সৰু হ'ব বা ইমান ডাঙৰ হ'ব সেইটো আচলতে দেখাৰ ওপৰত কথা গোটেইখিনি কিন্তু কিছুমান আচলতে এক্সপেৰিমেণ্ট কৰি কিছুমান ডিজাইনাৰে এতিয়া কিছুমান থিয়ৰী বা ফৰ্মুলা উলিয়াইছে যে ইমানখিনি ফণ্ট এইটো বস্তুৰ ওপৰত লক্ষ্য ৰাখিব লাগে সেইটো বস্তু উলিয়াইছে নহ'লে তাত কোনো ধৰণৰ ডিজাইনিঙত এনেকুৱা নাই যে এইটো ফণ্ট চাইজ এনেকুৱা হ'ব লাগিব এনেকুৱা ডাঙৰ হ'ব লাগিব কোনো ধৰণৰ তেনেকুৱা নাই স্পেচিফিক চ' আমি ইউটিউবটোক অকণমান লগৰ ফিল দিছোঁ কাৰণ ইউটিউবৰ লগটোৰ বেকগ্ৰাউণ্ডত সাধাৰণতে এটা ৰেড থাকে চ' আমি ৰেডেৰে এইটো হাইলাইট কৰিছোঁ ঠিক আছে অলমষ্ট হৈ গৈছে এটা জাষ্ট আমি ইয়াক ছেপাৰেশ্যন কৰিব দেখাবৰ কাৰণে ওপৰৰ যিটো লাইন আছে ওপৰৰ তিনিটা লাইন তাৰ তলত আমি কেইটামান এডাল হাইলাইট কৰি দিম বা লাইন এটা টানি দিম আৰু যাতে ই অকণমান ছেপাৰেট বস্তুটো বুজাই দিয়ে ওপৰত যাতে কোৰ্চ আৰু যাতে ইয়াৰ ডিফাৰেঞ্চটো বুজাই দিয়ে আৰু ভাল লাগিব মানে লাইন এটা দিলে আণ্ডাৰলাইন যদি আমি দি দিওঁ অ'কে আণ্ডাৰলাইন হৈ গ'ল এইটো মাৰ্কেটিঙৰলৈকে দিলে বেছি ভাল লাগিব হোৱাইটেৰে যদি দিওঁ তেতিয়াহ'লে বেছি ভাল লাগিব হৈ গ'ল ইমানখিনিলৈকে দিলে হৈ যাব মাৰ্কেটিঙলৈকে দি দিওঁ বাকীখিনি নালাগে এইটো হাইলাইট কৰি দিলে হ'ল আৰু হাইলাইট মানে আচলতে এইটো আণ্ডাৰলাইন আৰু ইমানখিনি টপিক আমি বেছি ইম্পৰ্টেণ্ট প্ৰকাশ কৰিছোঁ মেইনলি হৈছে কি ডিজাইনটোত কি অনলাইন ডিজিটেল মাৰ্কেটিং কোৰ্চ এইটো হৈছে আমাৰ মেইন টপিক ঠিক আছে এটা ষ্টাৰ্ট কেতিয়াৰ পৰা হৈ আছে মানডেৰ পৰা আৰু কিহত দিব ছাবস্ক্ৰাইব টু আৱাৰ ইউটিউব চেনেল মানে আমাৰ ছাবস্ক্ৰাইব কৰিলে ইউটিউব চেনেলত আৰু মেইন টপিকটো কিহৰ কাৰণে ছাবস্ক্ৰাইব কৰিবা যিহেতু মানডেৰ পৰা আমি ষ্টাৰ্ট কৰি আছোঁ আমাৰ অনলাইন কোৰ্চ চ' এইটোৱে আছিলে ডিজাইন হওক তোমালোকে ভাল পাইছা আশা কৰোঁ তোমালোকে কিছু হ'লেও ইয়াৰ যিটো থিয়ৰী সেইটো বুজি পাইছা আৰু নতুন নেক্সট ভিডিঅ'ত নেক্সট ক্লাছত আমি আৰু অন্য এটা টপিক অন্য এটা ডিজাইনৰ বিষয়ে আলোচনা কৰিম আজিলৈ মানে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আমাৰ ইউটিউব চেনেল জ্ঞানস্কুল এছামিজ থেংক ইউ